নমস্কাৰ আপুনি চাই আছে নিউজ 18 অসম নর্থ ইষ্টৰ ফাইনেল ৰিপৰ্ট মই জয়ন্ত মাধৱ গোস্বামী ফাইনেল ৰিপৰ্টৰ আৰম্ভণিতে জনাও মহানগৰীৰ হোটেল ৰেডিশন ব্লুড বৰ্তমানেও অব্যাহত আছে মিত্ৰজোঁটৰ বৈঠক বিজেপি মিত্ৰজোঁটৰ এক গুৰুত্বপূৰ্ণ বৈঠক অনুষ্ঠিত হৈছে মন্ত্রী পিজুজ হাজৰিকাৰ গাড়ীত উঠি আজি কেবিনেট আজি বৈঠকলৈ আহিল বিধায়ক শশীকান্ত দাস বিজেপি মিত্রজোঁটৰ যি বৈঠক ৰেডিশন ব্লুত আৰম্ভ হৈছে ৭:৩৫ বজাৰ পৰা এই বৈঠকত মন্ত্রী পিজুজ হাজৰিকাৰ বাহনত আহিল শশীকান্ত দাস কংগ্ৰেছৰ নিলম্বিত বিধায়ক শশীকান্ত দাস হোটেল ৰেডিশন ব্লুত অনুষ্ঠিত হৈছে এই গুৰুত্বপূৰ্ণ বৈঠকখন বৈঠকত অংশগ্ৰহণ কৰে মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই বৈঠকত অংশগ্ৰহণ কৰে অগপৰ সভাপতি অতুল বৰাকে ধৰি দলকেইটাৰ শীৰ্ষ নেতৃত্ব মাজত মাথো দুটা দিন আছে ৰাজ্যসভা নিৰ্বাচনলৈ ৩১ মাৰ্চত ভোট গ্ৰহণ আৰু ৩১ মাৰ্চৰ পূৰ্বে এতিয়া ৰণকৌশল প্ৰস্তুতি অব্যাহত আছে বিজেপিৰ দ্বিতীয়খন আসনত প্ৰাৰ্থীগৰাকীক অৰ্থাৎ ৰণগৌৰা নাৰ্জাৰী কেনেদৰে জয়ী কৰাই আনিব পাৰি তাৰ বাবেই এই ৰণকৌশল ব্লু প্ৰিণ্ট প্ৰস্তুত কৰা হৈছে হোটেল ৰেডিশন ব্লুত বৰ্তমানেও এই বৈঠক অব্যাহত আছে আগন্তুক ৰাজ্যসভা নিৰ্বাচনৰ কাৰণে আমাৰ মিত্ৰজোঁটৰ তৰফৰ পৰা যি দুজন প্ৰাৰ্থীক আমি প্ৰক্ষেপিত কৰিম তেখেতসকলক আমি জিকাই লৈ যাব লাগিব আৰু সেইকাৰণে সামগ্ৰিকভাৱে সমগ্ৰ ৰাজ্যসভাৰ ইলেকশ্যনৰ সম্পৰ্কত আলোচনা হৈছে মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ উপস্থিতিত আমাৰ কেওটা দলৰ সন্মানীয় নেতৃত্বসকল ইয়াত উপস্থিত আছিলে আৰু আমাৰ মিত্ৰজোঁটৰ সকলো বিধায়ক ইয়াতে উপস্থিত আছে আৰু আগন্তুক নিৰ্বাচনত যাতে দুয়োজন প্ৰাৰ্থীকে বিজয় সাব্যস্ত কৰিব পাৰোঁ সেই বিষয়ত আমাৰ আলাপ আলোচনা হৈছে হয় যিমান সংখ্যক থাকিব লাগে গোটেইকেইজনে আছে আমাৰ বি পি এফ আছে এ জি পি আছে ইউ পি পি এল আছে আৰু হয় বিজেপি আছে হয় শশীকান্ত দাস ডাঙৰীয়াও আজি আমাৰ এই বৈঠকত উপস্থিত আছিলে যিসকল আমাৰ মিত্ৰজোঁটৰ কেওটা দলৰ যিসকল বিধায়ক আজি সেইসকল ইয়াত উপস্থিত আছে ইয়াত যিসকল আছে সকলোখিনি আছে এতিয়া প্ৰায় শেষ হৈছে আৰু আৰু অলপ বাকী আছে সেই বাকীখিনি শেষ হোৱাৰ পিছতে ৮-১০টা বহুত বেছি আহিব আমাৰ সেইটো ফাইনেল আহিব আহিব ৮-১০টা বহুত বেছি আহিব আৰু ইফালে ৰাজ্যসভা নিৰ্বাচনক লৈ অধিক তৎপৰ বিৰোধী কংগ্ৰেছ ৰকিবুল হুছেইনৰ বিধায়ক আৱাসত অনুষ্ঠিত হয় কংগ্ৰেছৰ এক জৰুৰী বৈঠক এই বৈঠকত উপস্থিত থাকে এ আই চি চিৰ সাধাৰণ সম্পাদক জিতেন্দ্ৰ সিং এ আই চি চিৰ নেতা পৃথ্বীৰাজ প্ৰভাকৰ সাথে অনিৰুদ্ধ সিং আৰু বিকাশ উপাধ্যায় এ পি চি চিৰ সভাপতি ভূপেন বৰাও এই বৈঠকত উপস্থিত থাকে এফালে ৰেডিশন ব্লুত মিত্ৰজোঁটৰ গুৰুত্বপূৰ্ণ বৈঠক ব্লু প্ৰিণ্ট প্ৰস্তুত কৰা হৈছে আৰু ইতিমধ্যে শক্তিমন্ত্ৰী বিমল বৰাই সংবাদ মাধ্যমৰ সন্মুখত প্ৰকাশ কৰিছে ৭-৮টাকৈ বেছিকৈ ভোট লাভ কৰিব মিত্ৰজোঁটৰ প্ৰাৰ্থীয়ে সেই আত্মবিশ্বাস প্ৰকাশ কৰিছে বৈঠকৰ অন্তত আৰু তাৰ পৰিৱৰ্তে ৰাজ্যসভা নিৰ্বাচনক লৈ অধিক তৎপৰ হৈ আছে বিৰোধী কংগ্ৰেছ ৰকিবুল হুছেইনৰ বিধায়ক আৱাসত অনুষ্ঠিত হয় কংগ্ৰেছৰ এখন জৰুৰী বৈঠক এই বৈঠকত উপস্থিত থাকে এ আই চি চিৰ সাধাৰণ সম্পাদক জিতেন্দ্ৰ সিং এ আই চি চিৰ নেতা পৃথ্বীৰাজ প্ৰভাকৰ সাথে অনিৰুদ্ধ সিং আৰু বিকাশ উপাধ্যায় এ পি চি চিৰ সভাপতি ভূপেন বৰাও এই বৈঠকত উপস্থিত থাকে আৰু প্ৰতিজন বিধায়কৰ সৈতে পৃথকে পৃথকে বৈঠকত মিলিত হয় এ আই চি চিৰ সাধাৰণ সম্পাদক জিতেন্দ্ৰ সিং বিধায়কসকলৰ পৰা কংগ্ৰেছৰ ধাৰাবাহিক ব্যৰ্থতাৰ বুজ লয় এ আই চি চিৰ সাধাৰণ সম্পাদকগৰাকীয়ে লগতে দলৰ নেতৃত্বক লৈ কাৰ কি ক্ষোভ দল কেনেকৈ শক্তিশালী হ'ব তাৰো পৰামৰ্শ লৈছে সিঙে দলৰ লগতে বিধায়িনী দলৰ নেতৃত্বক লৈও মতামত লৈছে জিতেন্দ্ৰ সিঙে অৰ্গেনাইজেশ্যনৰ ৰাজ্যসভাৰ মেটাৰটোতো আছেই সেইটোতো এটা অন্যতম অংগ কিন্তু তাৰ লগতে দলৰ মেটাৰ আগন্তুক পাৰ্লিয়ামেণ্ট ইলেকশ্যনৰ মেটাৰ ভাৰতবৰ্ষৰ ইণ্ডিয়ান পলিটিক্সৰ মেটাৰ এনেকুৱা বহুতবোৰ ছাবজেক্ট ইয়াত আছে কাৰণ এতিয়া ৩টা বজাৰ পৰা আৰম্ভ হৈছে আৰু এতিয়াও চলি আছে আৰু প্ৰত্যেকজনে অকলে তেওঁক লগ পাইছে আৰু অকলে মনৰ যদি কিবা কথা আছে যদি কাৰোবাৰ মনত ধৰক কিবা কাৰোবাৰ ওপৰত কিবা আপত্তি আছে কিবা আছে আজি সেইখিনি একদম মুকলিমূৰীয়া আৰু খোলাকৈ কওক কোৱাৰ সুযোগ পাইছে আমাৰ দলটোক যাতে অনাগত ভৱিষ্যতত অসম ৰাজ্যত আৰু ভাৰতবৰ্ষত শক্তিশালী কৰিব পাৰি নৰ্থ ইষ্ট ইণ্ডিয়াত শক্তিশালী কৰিব পাৰি সেইটো এটা মেটাৰ আছিল অকল ৰাজ্যসভাটো ইয়াৰ পাৰ্ট মানে ৰণকৌশলটো ৰাজ্যসভাক লৈ পেলাই ৰণকৌশলটো ৰাজ্যসভাক লৈ ৰণকৌশল আৰু কি কৰিবলৈ আছে ভোট হ'ব ভোট দিব এজেণ্ট যাব এজেণ্টে চাব ৰুলছ আছে ৰেগুলেশ্যন আছে ৰাজ্যসভাক লৈ ৰণকৌশল ৰণ কিমানটা চিট ২০টা চিট নেকি উত্তৰ প্ৰদেশৰ নিচিনা বহুত চিট থাকিলে বেলেগ কথা
দুটাই সিট, এটা সিট তেওঁলোকে পাব, এটা সিট আমি পাম। ইয়াত আৰু কি ৰণকৌশল, মানে ইয়াত আৰু কিমান ৰণকৌশল কৰিব লাগিব? তেওঁলোকে কৈছে আপোনালোকৰ বহুতে ভোট নষ্ট কৰি তেওঁলোকক সহায় কৰিব বুলি। দেখা যাব, দেখা যাব, সেইদিনাখন গণতি হোৱা দিনা এক ঘণ্টাৰ ভিতৰত ৰিজাল্ট ওলাই যাব। 48 ভোটৰ বিনিময়ত আমি জিকি আছোঁ, তাৰমানে আমাৰতো লাগে 43, আমি পাম 48। কেনেকৈ পাম আপোনাক বুজাই দি আছোঁ, আমিতো 43 পামেই। তাৰপিছত আপোনাৰ বিশুদ্ধ এ জি পিৰ মিনিমাম 3 ভোট আমি পাই আছোঁ, বিজেপিৰ বিশুদ্ধ বিজেপি আছে। আৰু ইমান মুখ্যমন্ত্ৰীৰ মন্তব্য আমি পোনপটীয়াকৈ আগবঢ়াইছোঁ হোটেল ৰেডিশ্যন ব্লুৰ পৰা। পোনপটীয়া সম্প্ৰচাৰ নিশ্চিত। মই এটা কথাই খালি অনুৰোধ কৰোঁ যে মই আবেদন কৰি থকাৰ স্বত্তেও কোনো EDF-এ যাতে আমাক ভোট নিদিয়ে, কাৰণ আমাক ভোট দিয়া বুলি ক'লেও আমি তেওঁলোকক কোনো সহায় কৰিব নোৱাৰোঁ। এজন বিধায়ক যোনে 2 লাখ মানুহৰ মাজত কণ্টেষ্ট কৰি 1 লাখ ভোট পাই জিকি আহে, সেই মানুহটো ঘূৰা কেনেকে হ'ব পাৰে, মই সেই কথাটো বুজি নাপাওঁ। তেওঁটো এজন বিবেকবান ব্যক্তি, আৰু বিবেকবান ব্যক্তিৰ লগত বিবেকবান ব্যক্তিয়ে কথা বতৰা পাতে, তেওঁ ঘোঁৰা কেনেকৈ হ'ব পাৰে? গতিকে যিসকলে হৰ্চ ট্ৰেডিং শব্দটোৰ মিনিং নাজানে তেওঁলোকে এইবিলাক বিশেষণীয় বিশেষণ ব্যৱহাৰ কৰে। মোৰ মতেদি এইটো বিবেকৰ ভোট, বিবেক মতে মানুহে ভোট দিব। আৰু আজি আমি 9 মাহ যিখিনি কাম কৰিছোঁ তাৰ পৰা মোৰ বিশ্বাস আছে যে মানুহে আমাক ভোট দিব। মইতো ভয় খাওঁ যে UDF-বিলাকেও ভোট দি দিয়ে নেকি, সেইকাৰণে অনুৰোধ কৰি আছোঁ যে আপোনালোকে ভোট নিদিব বুলি। মই 2 মানুহৰ ভোট নালাগে বুলি কৈছোঁ, মই এটা কৈছোঁ যে চেয়াৰমেন আলী আহমেদৰ ভোটটো মোক নালাগে, ঠিক আছে? গতিকে এইটো মই কংগ্ৰেছকো টেনশ্যন ল'ব দিয়া নাই, আৰু মই চেয়াৰমেন চাহাবক মই নিজে মোৰ কোনোবা মাজৰ মানুহ দিয়ে জনাই দিছোঁ যে আপুনি যাতে ভোট দি নিদিয়ে আমাক, কাৰণ চেয়াৰমেন আলীৰ ভোটটো আমাক নালাগে, নাম্বাৰ 1। নাম্বাৰ 2, UDF-ৰ বাকী বিধায়কসকলৰ ভোটটো আমাক নালাগে। আবেদন জনাই দিছো সকলোকে, কথাটো কাৰো লগত পতা নাই, কিন্তু মোৰ মনত অটল বিশ্বাস আছে যে আমি ভাল ভোট পাম, তাৰ মানে এজন দুজন নহয় ভাল ভোট পাম। অবভিয়াছলি অসমততো মইহে আজি 27 বছৰ তেওঁলোকৰ লগত আছো, আজিতো সুখে দুখে মুখহে পাইছে, বেলেগকতো পোৱা নাই। ৰিপুণ বৰাৰ প্ৰতি এটা বিদ্বেষো আছে? নাই নাই, ৰিপুণ বৰাও ভাল মানুহ, ৰিপুণ বৰাক সহায় কৰিব পাৰিলে মই ভালেই পালোঁহেঁতেন, কিন্তু পৰিৱেশটো এনেকুৱা যে মাত্ৰ এটা ভোট, যদি 5-6 কম থাকিলেহেঁতেন, যোৱাবাৰ যেনেকৈ অজিত ভূঞাৰ বিপক্ষে আমি প্ৰতিদ্বন্দ্বিতা কৰা নাছিলোঁ, যোৱাবাৰো কৰিলে আমি জিকিব পাৰিলোহেঁতেন, কিন্তু যিহেতু অলপ ডিষ্ট্ৰিক্টতো হয় যে ইমান ভোট গেপ থকাৰ পিছতো, সেইকাৰণে যোৱাবাৰ আমি এৰি দিছোঁ, আৰু এইবাৰো যেতিয়া 3 ছিট আহিব 2026, আমি এৰি দিম, আমি কণ্টেষ্ট নকৰোঁ, কিন্তু 2 ছিটটোতো থাকিলেতো আমিতো কণ্টেষ্ট কৰিম ন, কিন্তু 3 ছিট থকাৰ সময়ত মই ৰিপুণ বৰাক কৈছিলোঁ যে আপুনি এইকেইদিন ৰখি দিয়ক, 3 ছিট হওঁতে খেলিব। নাই নাই, মইতো কথা সকলোৰে লগত পাতি থাকোঁ, আপোনালোকে সেইটো নিউজ নকৰিব। কংগ্ৰেছত মোৰ লগত কথা নাপাতা কোনো বিধায়ক নাই, মোক পাতিব নোখোজিলেও ময়ে মাজে মাজে ফোন কৰি থাকোঁ, মই নকওঁ যে তেওঁলোকে মোক ফোন কৰে, ময়ো ফোন কৰি খবৰ লৈ থাকোঁ। কংগ্ৰেছৰ যিমান কেইজন MLA আছে চবকে, মোক যদি কোনোবাই ফোন নকৰেও মই ফোন কৰি থাকোঁ, চবৰ লগত সম্পৰ্কত থাকিব লাগে ন। মোৰ মতেদি পিছত এটাটো চক বাকচ হয়, ফুড হয়, সেই সময়ত আমাৰে যদি MLA 5 ভুল কৰি দিয়ে, সেইকাৰণে আনুষ্ঠানিকতা বাকী বুলি মই নকওঁ, ৰিজাল্ট কি হ'ব সেইটো ভগৱানে জানিব, কিন্তু ভাল ভোট এটা আমি পাম সেইটো আশা আমি নিশ্চয় কৰিব পাৰোঁ। আৰু আপোনালোকক ৰিকুৱেষ্ট কৰিছোঁ যে চেয়াৰমেন আলী আহমেদৰ ভোটটো মোক নালাগে, সেইটো লৈ জল্পনা কল্পনা এইবিলাক কৰি থকাৰ প্ৰয়োজন নাই, আৰু তেওঁক মই একেবাৰে ৰাজনৈতিক ভাষাত জনাই দিছোঁ যে আপুনি ভুলতো কংগ্ৰেছৰ প্ৰতি খং খাই আকৌ মোক ভোটটো দি নিদিব, কাৰণ মই সেই বদনামটো লৈ থাকিব নোৱাৰিম।
মানে কব গোপন বুঝাবুঝি আছিল কিবা আছিল গতিকে সেই বদনামটো মই লব নোৱাৰো আপুনি দেখা দেখি রিপুণ বৰাক ভোট দিব এইটো মই কোনোবাদি তেওঁ কোৱাই দিছো এজন এজন বিধায়ক থকা দলৰ সম্ভাৱনা আছে থাক মই ব্যক্তিগত আলোচনা নকৰো আৰু সেইটো কিয় কৰো অহা কাইলৈ প্ৰধানমন্ত্ৰী ৰহাৰ বিধায়কগৰাকীয়ে অলৰেডি আনুষ্ঠানিকভাৱে আমাৰ চৰকাৰক সমৰ্থন দিছে গতিকে চৰকাৰী মিটিঙত তেওঁ আহে দলৰ মিটিঙত তেওঁ নাহে কিন্তু চৰকাৰী মিটিঙত তেওঁ আহে অহা কাইলৈ প্ৰধানমন্ত্ৰীৰ লগত আপোনাৰ অলপ ক'ব নেকি গুৰুত্বপূৰ্ণ মই এনেই বহুদিন লগ পোৱা নাই কাৰণে সময় এটা খুজিছোঁ বেচিকেলি চাৰিখন ৰাজ্যৰ বিজয়ৰ পিছত তেখেতক এটা অভিনন্দন জনাম ব্যক্তিগতভাৱে আৰু সেয়া মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা এই বৈঠক সন্দৰ্ভত তেওঁ নিজৰ মতামত দাঙি ধৰিছে সংবাদ মাধ্যমৰ সন্মুখত দুয়োখন আসনক লৈ যথেষ্ট আত্মবিশ্বাসী সেই আত্মবিশ্বাসৰ কথা আকৌ এবাৰ মুকলিমূৰীয়াকৈ প্ৰকাশ কৰিছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই যি সময়ত বিৰোধীয়ে আজি এই বিষয়টোক লৈ সদন উত্তাল কৰিছে বিধানসভাৰ অধ্যক্ষক সমালোচনা কৰিছে থ্ৰী লাইন হুইপৰ কথা কৈছে বিধায়ক পদ খাৰিজ হ'ব বুলি কৈছে বিৰোধীয়ে আৰু তেনে সময়তে কিন্তু এই বৈঠকৰ অন্তত মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই স্বভাৱসুলভভাৱে কৈছে যে বহুকেইটা ভোট তেওঁ লাভ কৰিব বিবেক ভোট লাভ কৰিব হৰ্চ ট্ৰেডিং নহয় এয়া বিবেক ভোট আখ্যা দিছে তেওঁ বিবেক ভোট লাভ কৰিব বিৰোধীৰ পৰা আৰু লগতে তেওঁ স্পষ্ট কৰি দিছে আহ্বান জনাইছে যাতে AIUDFএ মিত্ৰজোঁটৰ প্ৰাৰ্থীগৰাকীক ভোট নিদিয়ে লগতে কংগ্ৰেছৰ নিলম্বিত বিধায়ক শ্বেৰমান আলীকো তেওঁ আহ্বান জনাইছে যাতে তেওঁৰ ভোটটো মিত্ৰজোঁটৰ প্ৰাৰ্থীগৰাকীক নিদিয়ে এনেদৰে আকৌ এবাৰ নিজৰ আত্মবিশ্বাসৰ কথা প্ৰকাশ কৰিলে মুখ্যমন্ত্ৰীগৰাকীয়ে ৰাজ্যসভা নিৰ্বাচনত দুই তিনিজন কংগ্ৰেছী বিধায়কে বিশ্বাসঘাতকতা কৰিব ৰিপুণ বৰাক প্ৰদেশ কংগ্ৰেছৰ সভাপতি হৈ থাকোঁতে ৰিপুণ বৰাই কৰা অন্যায়ৰ প্ৰতিশোধ কংগ্ৰেছী বিধায়কে ল'ব বুলি আজি এক তাৎপৰ্যপূৰ্ণ মন্তব্য কৰে ৰূপজ্যোতি কুৰ্মীয়ে সভাপতি থাকোঁতে বহুত কংগ্ৰেছৰ বিধায়কক মানে বহুত দুখ দিছে সেই তেওঁলোকে এইবাৰ মানে UDFএ বা অন্যৰ দোকানে সেই কংগ্ৰেছৰ সেই বিধায়কসকলে এতিয়া দুখ দিব কাৰোবাক টিকেট দিয়া নাছিল মই এটা নাম উল্লেখ নকৰোঁ কাৰোবাক পইচা লোৱা মইতো চকুৱে দেখা নাই কিন্তু প্ৰাৰ্থিত্ব নিদিয়া টিকেট নিদিয়া বহুত কৰিছিল সেই তাৰ যিটো অন্যায় কৰিছিল সেই অন্যায়টো এবাৰ প্ৰতিশোধ ল'ব কংগ্ৰেছৰ বিধায়কসকলে ল'ব দুজন বা তিনিজনে ল'ব সেইটোতে কাফি আৰু বেলেগ দোকান নাই আৰু আপোনালোকে যেনেকৈ হোটেলত আছিলেগৈ মই কোনোবাই কৈছোঁ যে আপোনালোকে যেনেকৈ দিচাঙত আছিলেগৈ এইবাৰ হোটেলত থাকিব আপোনালোকক তিনিদিন ৰাখিছিলে ফ্লপ মাৰিলে এইবাৰ কি পাৰিব হিট পাৰিব নে ফ্লপ পাৰিব মই সেইবোৰ নাজানো মই এটাই জানো যে কংগ্ৰেছ এতিয়া দুগন্ত এখন না হৈ পৰিছে এই দুজনমান নেতাৰ কাৰণে এই দুজনমান নেতাৰ নাম আজি নকওঁ আজি যেতিয়া অসম চৰকাৰে অপৰাধ আৰু অপৰাধীৰ বিৰুদ্ধে কঠোৰ হৈ থাকিব অসম চৰকাৰে বুলি কোৱা হৈছিল তেতিয়া এনকাউণ্টাৰ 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 এই শব্দবোৰ ব্যৱহাৰ কৰি পেলাই তেওঁলোকে ৰেপিষ্ট আৰু চোৰ ডকাইতক ক'ৰবাত মানে সহায় কৰাৰ দৰে বা সহায় কৰিব বিচৰাৰ দৰে অখিল গগৈয়ে হওক বা বিৰোধীয়ে যেনেধৰণে মাত মাতিছিল এইটো এটা মানে লজ্জাৰ বিষয় মই মানে ইমানেই লাজ লাগিছে আজি বিধানসভাত বহি পেলাই আজি চৰকাৰখনক আজি অপৰাধ আৰু অপৰাধীৰ বিৰুদ্ধে এই যুঁজত আজি অসম বিধানসভাৰ 126জন বিধায়কৰ দায়িত্ব আছিল যে পুলিচে খুব ভাল কাম কৰি আছে আৰু প্ৰকৃততত বৰ্তমান চৰকাৰখনক আৰু লগতে পুলিচ প্ৰশাসনক উৎসাহিত কৰিবৰ কাৰণে বিৰোধীয়ে ভাল কাম কৰিছে বুলি ক'ব লাগে অসম চৰকাৰৰ হাতলৈ আহিল হিন্দুস্তান কাগজ কল 375 কোটি টকাত ক্ৰয় নগাঁও আৰু কাছাৰ কাগজ কল অসম চৰকাৰক আনুষ্ঠানিকভাৱে হস্তান্তৰ কাগজ কলৰ সম্পত্তি লিকুইডেটৰক ৰাজ্য চৰকাৰে আদায় দিলে 375 কোটি টকা জাগিৰোডৰ নগাঁও কাগজ কলত উদ্যোগ মন্ত্ৰী চন্দ্ৰমোহন পাটোৱাৰী আজি উপস্থিত হৈ এই আনুষ্ঠানিকতাখিনি সম্পন্ন কৰে কাগজ কলৰ দীৰ্ঘদিনীয়া সমস্যা সমাধানৰ পথত সকলো কৰ্মচাৰীক শীঘ্ৰেই আদায় দিয়া হ'ব প্ৰাপ্য ধন কাগজ কলৰ ভূমিক লৈ শীঘ্ৰেই নতুন পৰিকল্পনা কৰিব অসম চৰকাৰে আৰু এই পদক্ষেপক আদৰণি জনাইছে কাগজ কলৰ কৰ্মচাৰীসকলে দীৰ্ঘদিনীয়া সমস্যা সমাধানৰ পথত আৰু এতিয়া কাগজ কলৰ কৰ্মচাৰীসকলে কামনা কৰিছে আশা কৰিছে যে অতি শীঘ্ৰেই কাগজ কল দুটা কাৰ্যক্ষম হৈ উঠিব আৰু আত্মসংস্থাপনৰ এটা বৃহৎ সুযোগ আহিব 4,40,000 লোক নিয়োজিত হ'ব পাৰিব এই কাগজ কলত এই কথা ইতিমধ্যে প্ৰকাশ কৰিছে কৰ্মচাৰীসকলে
ইউনিয়ন দুইটা মিলরে ইউনিয়ন আর আমি সরকার মুখ্যমন্ত্রীর অধ্যক্ষতাত আমি বহি যেটা সিদ্ধান্ত আমি উপনীত হলো সেই সিদ্ধান্ত মর্মে আমি এই লিকুইডেটরে এই আমার মানে মানে হেরি টেন্ডার প্রসেস করে আসিল আর করে একটা সময় বিড করে আসিল আর বিড করা একটা সময় 375 কোটি টাকা যেটা বিড হল এটা অপেন বিড যোনে তোনে করব আমিও করবো কোনো ব্যক্তিগত মানুষে করবেন গতি আমি 375 টাকা বিড যেটা হল আমি সরকারে আমার AIDC তাদের বিড বিড করলে আর বিডিং করার পিছত AIDC সাকসেসফুল বিডার হিসাবে গণ্য করা হয়েছে আর সেই হিসাবে আমি লিকুইডেটর আজি আমি যেখানি পাবল আছে 375 কোটি টাকা আজি আমি আমি দিল আর দিয়ার পিছত আমাক এই যেটু 375 কোটি টাকা পয়ার পিছত এই জাগিরত পেপার মিলের মাটি আর মেশিনারি মানে ইয়াত যেখানি আছে সমগ্র হা সম্পত্তি আর 5 গ্রাম পেপার মিলের সকল হা সম্পত্তি আর আমাক আজি দিনটুত হ্যান্ড ওভার করেছে পাই যাব আর ইয়ার সময় হল নিউজ 18 অসম নর্থ ইষ্টৰ ফাইনেল রিপোর্টের বিদায় লোৱাৰ ধন্যবাদ শুভরাত্রি।